রাষ্ট্রীয় নাগরিকপঞ্জী উন্নীতকরণৰ প্ৰথম খসৰাত নাম বাদ পৰিছিল 27 লাখ লোকৰ 2019ত প্ৰকাশ হোৱা চূড়ান্ত এনআৰচিত নাম নুসুমাল 19 লাখ লোকৰ প্ৰথম খসৰাত নাম অন্তৰ্ভুক্ত নহোৱা আন 8 লাখ লোকৰ নাম সুমাল চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত কিন্তু বিগত 3 বছৰে আধাৰ কাৰ্ড আবেদন কৰিব পৰা নাই 27 লাখ লোকে কারণ এনআরসির বৈধতা সম্পর্কত সর্বোচ্চ ন্যায়ালয় আর ভারত সরকারে কোনো সিদ্ধান্ত নোলার বাবে এতিয়া 27 লাখ লোকর বায়োমেট্রিক ডাটাসমূহ লক হয়ে আছে যার বাবে এই 27 লাখ লোকক আধার কার্ড প্রদান করা হব নে নহয় সেয়া বিবেচনা করবলৈ সর্বোচ্চ ন্যায়ালয়ত আবেদন টিএমসির সাংসদ সুস্মিতা দেবর আবেদনত সাংসদগৰাকীয়ে উল্লেখ কৰিছে যে এই লোকসকলক আধার কার্ডৰ পৰা বঞ্চিত করা সন্দৰ্ভত আধার আইনত কোনো উল্লেখ নাই তদুপৰি আধার নম্বর নাগরিকত্বর প্রমাণ নহয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ইউ ইউ ললিত আৰু ন্যায়াধীশ বেলা এম ত্ৰিবেদীৰ বিচাৰপীঠে বিষয়টোৰ শুনানি গ্ৰহণ কৰি স্থিতি স্পষ্ট কৰিবলৈ কেন্দ্ৰক দুসপ্তাহৰ সময়সীমা প্ৰদান কৰে ইপিনে এই যুক্তি প্ৰদৰ্শনৰ সময়ত এটৰ্নি জেনেৰেল আৰ ভেংকটমণিয়ে আধাৰৰ দাবীক ন্যায্য দাবী অভিহিত কৰাৰ ফলত বিষয়টো শীঘ্ৰেই এক মীমাংসা হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ